एवरीवान मैं मोर चेनेल सकुके स्वागत जाना और इतना रात दसटा बजिसे और आम ब्रेकफास्ट कर उठिल आज ब्रेकफास्ट तो आम सोकाले हल कारण हजबेन्डर आज मर्निंग डिटी आज मर्निंग डिटी थी आठटा बजा डिटी जाए तमाने और आठटा बजाते खाले और आम दूटा अक गा पा धुरी खा उठिल आम नटा बजाते खा दिल खाई देखिसे खेली आ গোটেই বস্তুবিলাক সামৰি উঠিছোঁ আকৌ এয়া বস্তু লাহে লাহে গোট খাইছে কি খেলিছা আজি স্পাইডাৰমেন এয়া সি দেখিছে কালি জন্মাষ্টমী আছিলে যে জন্মাষ্টমীত তাৰমানে সি হেৰি আঁকি দিব লাগে তাক শ্ৰীকৃষ্ণ মৌৰা পাখি সেয়া মৌৰা পাখি যেন তেনে আঁকি দিলোঁ আৰু চাওঁ এইপিনে দেখোঁ এয়া মৌৰা পাখি সি কালাৰ কৰিছে আৰু কি লিখি দিছা এয়া জয় শ্ৰীকৃষ্ণ জয় শ্ৰীকৃষ্ণ এয়া লিখি দিছে সি নিজে এয়া চাওক এইটো মৌৰা পাখিটো মই আঁকি দিছিলোঁ তাক আঁকি দিওঁতে মানে সি কালাৰটো কৰি দিছে আৰু মানে কি ল'ৰাটো আমাৰ মহাভাৰত যদি দিয়ে তেতিয়া ধেনু ল'ব আকৌ হনুমান ওলালে গদা এইবিলাক বস্তু খুব ইণ্টাৰেষ্টেড আৰু মহাভাৰতৰ সব জানে সি এতিয়া এহা মহাভাৰতক কোৱাচোন মহাভাৰত গানটো গাই দিয়াচোন গাই দিয়া আকৌ খুব কিয় লাজ কৰিব লাগে গাই দিয়া মহাভাৰতৰ গানটো গাই থাকে সি খুব ভাল পায় মহাভাৰতখন আৰু মহাভাৰতখন দিয়াৰ পিছতেই তাক মানে ধেনু লগা হ'ল অৰ্জুনে ধেনু লয় কাৰণে আকৌ ভীমে গদা লয় কাৰণে গদা লয় গদাও ল'বলৈ লাগে তাক আৰু এতিয়া আঁকিব দিলে মই যদি কওঁ তুমি এটা আম আঁকাচোন তেতিয়া সি গদা এটা আঁকি দিয়ে সেইবিলাক বস্তুৰ প্ৰতি তাৰ বহুত ইণ্টাৰেষ্টেড গদা ভাল পায় ধেনু ভাল পায় সেইবিলাক মানে যি বস্তুৱে মানে ওলায় সি সেইবিলাকে অভিনয়টো কৰিব বিচাৰে আৰু এয়া চাওক তাৰ ধেনু অৰ্জুনৰ ধেনুখন দেই এয়া এয়া অৰ্জুনৰ ধেনু দেখুৱাই দিয়া এয়া দেখিছে লকডাউনৰ সময়ত কিমান দিগদাৰ বস্তু বিচৰা আৰু মহাভাৰতখন সেই সময়তে দিলে সেইকাৰণে মানে একদম ধেনু বিচাৰি বিচাৰি দোকানত যেন তেনে দেউতাকে ধেনুখন পালেগৈ আৰু ধেনু আনি দিবলগীয়া হ'ল আকৌ গদা এটাও যেন তেনে আনি দিলোঁ বাৰু গদা সেই পাম দিয়া গদা এটা মেলাত যে ওলায় তেনেকুৱা গদা এটাও লাগে তাক ধুনীয়া গদা লৈছে সেইকাৰণে গদা লাগে দেখিছে ইমান ভাল পায় এইবিলাক অৱশ্যে লকডাউনৰ কাৰণে এটা ল'ৰা ছোৱালীবিলাকৰ কাৰণে ভালো হ'ল কাৰণ মহাভাৰতখনৰ কথা বহুত ল'ৰা ছোৱালীয়ে দিয়কচোন ইমানবিলাকো জনা নাছিলে নহয় তেনেকৈ লকডাউনৰ কাৰণে সিহঁতে সেইখন চাবলৈও পালে আমি সৰুতেই চাইছিলোঁ আৰু সিহঁতেও মানে এতিয়া এই সৰুতে এতিয়া মহাভাৰতৰ এনেই আগতে একোৱে নাজানে তথাপি সিটো বাৰু এতিয়া বহুত সৰু এনেই ডাঙৰ ডাঙৰ ল'ৰা ছোৱালীয়েও বহুতে মহাভাৰতৰ বিষয়ে ইমান নাজানে আমিও ইমান এক্সপাৰ্ট নহয় বাৰু তথাপিতো আমি সৰুতে চাইছিলোঁ আৰু যিখিনি সেইখিনি আমাৰ মনত আছে বাৰু কিন্তু এতিয়া মানে সি এতিয়া ক্লাছ নাৰ্চাৰী কিন্তু এতিয়া সি মহাভাৰতৰ বহুত কথাই জানে আৰু এতিয়া এঘাৰটা বাজিব হৈছে আৰু এতিয়া সি অলপ নেমু চৰবত খাওঁ বুলি কৈছে গ্লুক'জ এয়া দেখিছে আমাৰ নেমু চৰবত ৰেডি হৈ গ'ল এতিয়া নেমু আৰু পদিনা চৰবত এই চৰবতটো খাবলৈ সি খুব ভাল পায় আনা খোৱা বেছি বনোৱা নাই দুইটাৰ কাৰণে অলপ অলপ বনাইছোঁ আৰু এইটো চৰবত আপোনালোকে জানেই যে এতিয়া কৰোণাৰ সময়তটো এইটো খোৱাটো বিৰাটেই ভাল নেমু মানে ভিটামিন চিটো আৰু এয়া আমি নেমু আৰু পদিনা চৰবত খাবলৈ লৈছোঁ ইয়াত ধুনীয়া আছে মই এতিয়া দুপৰীয়া ভাত বনাবলৈ লৈছোঁ আৰু দুপৰীয়াৰ যি ভাতত মই এটা ৰেচিপি বনাম বুলি ভাবিছোঁ আৰু আপোনালোকৰ লগত এই ৰেচিপিটো মই শ্বেয়াৰ কৰিছোঁ এয়া মই মাছ লৈছোঁ মাছ মই দুপিচ লৈছোঁ মই আৰু ইয়াত মই অলপ কেঁচা পিঁয়াজ লৈছোঁ কেঁচা পিঁয়াজ কেঁচা পিঁয়াজ দিছোঁ আৰু তিনিটা জলকীয়া দিছোঁ আৰু এয়া সৰিয়হ সৰিয়হখিনি মই পিচি লৈছোঁ এয়া সৰিয়হখিনি পিচি লৈছোঁ এইখিনি মই এতিয়া কলপাতত দি পেলাই
ভাপত দিম। গরম ভাপত দিম। অলপ নিমখ দিলো, অকমান কেঁচা মিঠাতেল দিছোঁ। এয়া মিঠাতেলটো অকণমান সৰহকৈ দিলে খাবলৈ ভাল লাগে। তেতিয়া আৰু অলপ নেমু, এয়া নেমু অলপ চেপি দিম। ইয়াত কিয় নেমু খৰচ কৰিব নালাগে নেকি? নেমু দিলেহে ধুনীয়া হ'ব। তুমি চিন্তা কৰিছা ন? নেমু খৰচ হৈছে যে চিন্তাও কৰি আছে ল'ৰাই। এতিয়া লকডাউনৰ সময়ত মানে অলপ তেতিয়া অলপ হেৰি হৈছিল যে বজাৰবিলাক খুব কম মানে পাইছিলোঁ। সেইকাৰণে কি এতিয়াও মানে কৈছে মা নেমু ইমান খৰচ কৰি আছে আজি লকডাউনৰ সময়ত। চৰপতো বনালোঁ অথনি। এয়া নেমুটো দিলে মানে ধুনীয়া লাগে তেতিয়া টেঙা হেৰিটো। হ'ব, এই গোটেইখিনি মই এতিয়া মিলাই লৈছোঁ, মাছখিনিত সোমোৱাই দিছোঁ মই এতিয়া। এয়া গোটেইখিনি একেলগে মিলাই লৈছোঁ মই এতিয়া, আনি লৈছোঁ এইখিনি। খাবলৈ বিৰাট টেষ্টি হয়, দেখুৱাম আপোনালোকক। আৰু মোৰ এই মিশ্ৰণখিনি ৰেডি হৈ গ'ল। মই মিঠাতেলটো অকণমান সৰহকৈ দিছোঁ, তেতিয়া টেষ্টটো বেছি ভাল লাগে। এতিয়া মাছৰ টোপোলাটো ৰেডি হৈ গ'ল আৰু এইটো এতিয়া মই ৰাইচ কুকাৰত ভাপত দিম। এয়া ৰাইচ কুকাৰটোত ভাপ দি দিছোঁ। এতিয়া মই ভাত পানী বনাই আচৰি হৈ লওঁ আৰু ভাত পানী বনোৱাৰ পিছত মই আপোনালোকক অলপ পিছত লগ পাই আছোঁ। আপোনালোকে মোৰ এই ভিডিঅ'টো শেষ হ'ল। আমি এতিয়া দুপৰীয়া ভাত খাবলৈ লৈছোঁ আৰু দুপৰীয়া ভাতৰ কাঁহীখন আজি অলপ বেলেগভাৱে সজাইছোঁ। এনেই আমাৰ ষ্টীলৰ কাঁহীতে খোৱা হয়, আজি বোলো কাঁহৰ কাঁহীত ভাজি মাছৰ হেৰি আছে, কচুৱে মাছে বিলাহীয়ে তৰকাৰী বনাইছোঁ, এয়া ঢেকীয়া শাকৰ ভাজি। আৰু আপোনালোকক অথনি মই কৈছিলোঁ যে কলপাতত দি সৰিয়হ দিয়া এয়া ভাপত দিয়া মাছ, এয়া মাছ। এতিয়া আমি ভাত খাই লওঁ, আপোনালোকক অলপ পিছত লগ পাই আছোঁ। এভৰিৱান, এতিয়া সন্ধিয়া 7:30 বাজিছে আৰু আজি মই মোৰ ব্লগটো ইমানতে সামৰণি মাৰিলোঁ। আৰু আজি যদি মোৰ এই ব্লগটো চাই আপোনালোকৰ ভাল লাগে, এইপিনে আহা, লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। আজিলৈ আহোঁ, পুনৰ লগ পোৱাৰ আশাৰে। বাই বাই।